ইজনী এজনী লাজ নাইকিয়া এজনী পেট উলিয়াই উলিয়াই নাড়ী উলিয়াই উলিয়াই আমাৰ এইটো পগলা কৰিলে আৰু গষ্টলৰ বিহুটো কথাই নক ৰাতি বিহু দিনা ইমান আলহী আহিব তাৰ খবৰটো ৰাখিছ এইবোৰ জাবৰবোৰ একেই চাফা কৰ নহ'লে দেউতাক মই চব লগাম ঠিক আছে নালাগে থব পদূলি যিমান জাবৰ জোঁথৰ আছে চব চাফা কৰ আইও মোৰ কলিজাজনী দেহাজনী তুমি ইমান ধুনীয়াকৈ সাজি কাচি ক'বালৈ যোৱা হ'বলা মই কাৰো কলিজাও নহয় আৰু কাৰো দেহাও নহয় মই জানো কলিজাটো মোৰ আৰু দেহাটোও মোৰ বাকীখিনি নকওঁয়ে আৰু তুমি যে ইমান মৰম লগাজনী হৈছা তোমাক তোমাৰ মৰম পালে মোৰ যে কিমান ভাল লাগিব অ' এনেকৈ য'তে ত'তে যাকে তাকে বাটে ঘাটে মৰম দিলে আয়ে মোক গালি পাৰিব আৰু পিতাইটো চুবায়ে পেলাব হয়নে মোৰ কলিজাটো ঠিক আছে দেহাও তোমাৰ কলিজাও তোমাৰ কিন্তু তুমি হলে মোৰ এইটো মোৰ হাঁচতীয়া বছৰ মই কাৰো কথা শুনিব নোৱাৰো আৰু কাৰো কথা নাভাবো কাকো কথাও দিব নোৱাৰো মৰমটো আৰুৱে দিব নোৱাৰো জীৱনটো খালী খালী মোৰ জীৱনটো খালী তুমি বাৰু জানানে ফুল হ'লে ফুলিব লতা হ'লে বগাব গাভৰু জীৱনততো কাৰোবাক মৰম দিবই লাগিব মম হ'লে জ্বলিব বৰফ হ'লে গলিব মোৰে কোমল অন্তৰখন কোনে পাৰে ভুলাব চাইনা মোবাইল উৰিছে পেটাপিন তোমাক যদি নেপাওঁ মই দিচাঙত গৈ জাপি দিম ভগা পালেং ভগা চাং তোমাক যে মই ভালেই নেপাওঁ নাপায় নহয় ঠগিব জীৱন ধ্বংস কৰিব তোমালৈ থকা সঁচা মৰম তেন্তে আজিয়ে অন্ত পৰিব জীৱনৰ এপাহী গোলাপ এপাহী তগৰ শেৱালি পাহি জুতি যায় মালতী এইবিলাক দেখোন ফুলৰ হে নাম ইয়াত মোৰ নাম ক'ত অ' তোমাৰ নাম পাপৰি হোৱা না মোৰ জীৱন লগৰী যি হাত ধৰিলো নমৰালৈকে নেৰো তুমি যদি কিবা লেটি পেটি কৰা তোমাক মই